বৃহস্পতিবাৰে গোলাঘাট জিলা পশুপালন আৰু পশু চিকিৎসা বিভাগ তথা ধনশিৰি পশুপালন আৰু পশু চিকিৎসা বিভাগৰ যৌথ উদ্যোগত আৰু আসাম বেপটিষ্ট কনভেনশ্যনৰ সহযোগত ৰজা পুখুৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰায় 6খন গাঁৱত গাহৰিৰ ক্লাছিকেল সোৱাইন ফিভাৰৰ বিনামূলীয়া প্ৰতিষেধক প্ৰদান কৰা হয়। এই অনুষ্ঠানত উপস্থিত থাকে ধনশিৰি মহকুমা পশুপালন আৰু পশু চিকিৎসা বিষয়া ডক্টৰ চন্দন কুমাৰ ভট্টাচাৰ্য, সৰুপথাৰ খণ্ড পশু চিকিৎসা বিষয়া ডক্টৰ উপাসনা বৰুৱা, পশু চিকিৎসা বিষয়া ডাক্তৰ শংকুৰাজ বৰাৰ লগতে পশু চিকিৎসা ক্ষেত্ৰ সহায়ক ক্ৰমে চি পি সিং, আসমান শ্ৰেষ্ঠা, মনোৎপল শইকীয়া আৰু ন প্ৰশিক্ষিত ক্ষেত্ৰ সহায়ক আৰু পশু চিকিৎসা বিভাগৰ কৰ্মচাৰীসকলৰ লগতে আসাম বেপটিষ্ট কনভেনশ্যনৰ হৈ উপস্থিত থাকে উইলিয়াম হৰ দেৱ। প্ৰায় 500 গাহৰি ঘৰে ঘৰে গৈ প্ৰতিষেধক প্ৰদান কৰে তথা পঞ্জীয়ন কৰা হয়। সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।